11 বজাতে গলো গো একদম 500 টাকা মিলাই দিছ ন সকলকে মোৰ ফালৰ পৰা হেপি মাগিহো ভিডিওটো মানে আৰম্ভ কৰিয়ে দিলো আৰু বিহু যেহেতু সব গোটে এই আজি মানে এয়া দেখিছেনে সব মায়ে পিঠা বনাইছে দে মোৰ গাটো বে আপোনালোকক সকলোকে মই কৈছোঁ মোৰ ফালৰ পৰা সকলোকে মাঘৰ বিহু বহুত বহুত শুভেচ্ছা জনাইছোঁ এবাৰ মানে পিঠা বনাই থাকোঁতে ভিডিঅ' কৰিব নহ'ল মোৰ একেবাৰে বহুত গা বেয়া মায়ে অকলে অকলে পিঠা বনা সব বনালে নেক্সট বাৰ বাৰু দেখাম আপোনালোক পিঠা কেনেকৈ বনাওঁ ময়ো জানো বাৰু অলপ চলপ বনাবলৈ এয়া সব খাওঁ খাওঁ লাগিছেনে আপোনালোকৰ এতিয়া আমি দেখিছেনে এই ডাঙৰ মাছটো কাটি আনোগৈ আমি ৰাতিপুৱাই 3টামান বজাতে গ'লোঁ গৈ একদম বহুত বৰষুণ দি আছিলে ইমানকৈ ভালকৈ ভিডিঅ' বনাব হোৱা নাই লৈ আহিলোঁ কিনি কৰি লৈ আহিলোঁ ক'ৰ পৰা মায়ং ক'ৰ পৰা আনিলোগৈ মায়ং বুঢ়াবুঢ়ীৰ পৰা আনিলোঁ এই মাছটো একেবাৰে ইমান বৰষুণত দিকো জনাবই নহ'ল তাৰপিছত আহি পেলাই এতিয়া মাছটো আমি কটাই আনোগৈ আপোনালোকক দেখাই থাকিম চাই থাকক কিমান ডাঙৰ কেনেকুৱা শীতল এয়া এটা আহিছিলোঁ গাহৰি ল'বলৈ লগৰ এটা আহিছে লগৰটোৱে গাহৰি খাই ভাল পায় এইফালে দেখাই আছে চাই থাকক এয়া গাহৰি লৈ লওঁ এতিয়া চাওঁ মাংসটো চাই লৈ মাংস চাংস থকা ফালে দিলে পাঁচশ টকা মিলাই দিছোঁ ন দেখিছেনে আমাৰ ইয়াতে গাড়ীখন থলো থৈ পেলাই সেইফালে মাছ কাটি আছে আমাৰ কাটি আমি এতিয়া ৰখি আছো অলপমান টাইম লাগিব কাৰণ মাছটো বহুতে ডাঙৰ হয় আৰু আজি কেনেকুৱা বম পাৰ্টি হ'ব ন পুৰা কাণত নাচিব লাগিব ন ই একেবাৰে মানে কাপোৰ দেখিছে নে এটা ঘৰত পিন্ধা কাপোৰ দি গুচি আহিছে মই ক'লোঁ যে মাছটো কাটি আনোগে তাৰপিছত ই মানে আপোনালোকে ধৰিব পাৰিছে চাওক চুলি পিন্ধি কি হৈ আছে আৰু মোৰো গাটো ভাল নহয় ইমান মানে এতিয়া তিল চিল খাই আছোঁ মানে কি হৈছে ধৰিব পৰা নাই চৰ্দি লাগিছে জ্বৰ লাগিছে কিবা কিবি গা বিষ তেনেকৈয়ে মানে ভিডিঅ' চিডিঅ' বনাই আছোঁ আৰু কাৰণ আপোনালোকক দেখাব লাগিব আপোনালোকক মই কি কৰোঁ আৰু বিহু শ্বেয়াৰ কৰিব লাগিব ন চবকে মাঘ বিহুটো শুভেচ্ছা যাচিয়ে আছোঁ মই সকলোকে যাচিলোঁ দিয়া মাঘ বিহু সেইটো মাঘ বিহু বুলি কৈ দিয়া হেভি মাঘ বিহু সকলোকে আমি দুটাই ভালকৈ একদম ই ধুতি পিন্ধিব মই চাদৰ মেখেলা পিন্ধিম পিন্ধি একদম পূৰা ভিডিঅ' চিডিঅ' বনাম আৰু ন আৰু এটা কথা মোৰ সেইটো চেনেল আৰু এটা চেনেল আছে পাখিজ ব্লগ বুলি আছে সেইটো চেনেলত সেইটো চেনেলো প্ৰায় এতিয়া 63K ছাবস্ক্ৰাইবাৰ হৈ গৈছে তাতো ভালেই ভিউজ পাওঁ ন আপোনালোকৰ যোনে যোনে সেইটো চেনেলৰ কথা নাজানে মই ডিছক্ৰিপশ্যনত দি দিম লিংকটো আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব আৰু সেইটো ভিডিঅ' মানে সেইটো চেনেলতো গৈ মোৰ ভিডিঅ'বিলাক চাব আৰু কি কিনো দিওঁ মই ইয়াতো বেলেগ তাতো বেলেগ বেলেগ হ'ব দেই আপোনালোকে চাব ছাপৰ্ট কৰিব যিহেতু বিহু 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 হ'লেতো বিহু ডান্স মাৰিব লাগিবই এতিয়া আমি বিহু নাচিম মায়ে নাজানে দিয়ে মই এতিয়া মা হওক আহিলে ক'ম আৰু অ' মা বিহু বিহু নাচিব লাগিব ঠিক আছে এবাৰ নাচি দিওঁ নাচিব মায়েতো একদম পুৰা মানে মজা নাচে আগতে পুৰা ষ্টেজ ফালি দিয়ে নাচি নাচি হা এতিয়া চাওক আমি দুজনে নাচিম ধুনীয়াকৈ এতিয়া নাচি বাগি আপোনালোকক দেখালোঁ বহুত ভাল লাগিল আজি বিহু যিহেতু আমাৰ একদম মানে বহুত বেছি ভাল লাগে মানে এতিয়া ৰাতিলেতো খানা চানা খাম এতিয়া ৰাতিলে খানা চানা খোৱা ভিডিঅ' মানে মোৰ ছেকেণ্ড চেনেলটো থাকিব মই আপোনালোকক কৈছিলোঁ যে পাখি ব্লগ বুলি আৰু বিহু বুলি মায়ে চাওক ইমান মৰম লগা চাওক নিজে নিজে বনাইছোঁ বিহু বুলি গামোচাৰি বনাইছে দেই বহুত ধুনীয়াকৈ বনাইছে আৰু নিজে কাপোৰ দেখিছে নাই মায়ে নিজে দহি পাতিছে এয়া ভিডিঅ' বাৰু মই ছেকেণ্ড চেনেলটোত বেলেগ এদিন আপলোড দিম আপোনালোকে চাব আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু সকলোকে আকৌ এবাৰ ক'লোঁ হেপী বিহু দেই সকলোকে ক'লোঁ